প্রথম শিক্ষকৰ প্ৰহাৰত আহত কণমানি ছাত্ৰ। প্ৰথম শিক্ষক দিলীপ কুমাৰ ৰায়ৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ অভিভাৱকৰ। বঙাইগাঁও জিলাৰ 847 নম্বৰ চিপনচিলা সূতাৰপাৰা প্ৰাথমিক বিদ্যালয়ত এই ঘটনা সংঘটিত হৈছে। ইফালে প্ৰধান শিক্ষকজনে শ্ৰেণীকোঠাত দুস্তালি কৰাৰ বাবেই প্ৰহাৰ কৰা বুলি স্বীকাৰ কৰিছে। প্ৰধান শিক্ষকজনৰ কাণ্ডত অভিভাৱকৰ লগতে ক্ষুব্ধ হৈ পৰিছে স্থানীয় সচেতন লোকসকল। কান্দি কান্দি ঘৰত আহিছে আৰু আহিয়া মানে ক'ব লাগছে যে মোক আৰু কি মাষ্টাৰে মাৰছে আৰু যে মাষ্টাৰে যে মাৰছে মানে একদম আমি চালোঁ মানে হেৰি কৰি অঁ কি কাৰণে মাৰিলে সিদাতো ল'ৰাটো কান্দি আছে নকয়কে তাৰপিছত সেইকাৰণে চালোঁ আৰু মানে পেটত মানে একদম দাগ হৈছে পেটত মাৰা তাৰপিছত এইগিলা হাত দিগিলা এনেকুৱা হাত দি মানে দাগ হৈছে বেয়া কৰি একদম বেয়া কৰি মাৰছে সেইকাৰণে আমাৰ মানে খং উঠছে আৰু যে মাৰাটো সেনেকৈ নামাৰে না শাসনটো কৰিব লাগে সেইটো আমিও বুজি পাম কিন্তু মানে মাৰাটো মানে বেছি হৈছে আৰু কি খুব দুৰ্ভাগ্যজনক কথা আচলতে এনেকুৱা হ'ব নালাগে তেওঁ নিজৰ ল'ৰা ছোৱালীৰ দৰে মৰম কৰিব লাগে যিহেতু নেকি আজিৰ তাৰিখত কোনো এটা প্ৰশাসনিক ফালৰ পৰা এনেকুৱা নিয়ম নীতি নাই যে ল'ৰা ছোৱালীক এনেকৈ বেয়াকৈ পিটিব তো মই আগে পিছেও দেখা পাইছোঁ তো মই এইখন স্কুলৰে কিছুদিন আগতে আমাৰ সভাপতিও আছিলোঁ কিন্তু মই বিশেষ এটা কিবা কাজিয়া কৰি ময়ো মানে কাৰ্যকালৰ সেইখন সেনেকৈ আহিলোঁ তো এনেকুৱা কি মোক কয় যে মই ইয়াত আহি বহি থাকিম মোক একোৱেই কৰিব নোৱাৰি এতিয়া মই এইটো কৰিব লাগিছিল নেকি যে সেই যিজন ল'ৰাক মাৰিছে বা হেৰি কৰিছে ঢুকাই দিছে সেই অভিভাৱকজনক মাতি আনি তেওঁলোকৰ মাজত মই কাজিয়া লগাই দিব লাগিছিল তেতিয়া ভাল হ'ল হয় স্কুলখনত ছাৰ্ভিছ দিয়াত যদি বেয়া পাইছে মোক আপোনালোকে খালি এখন লিখিত আকাৰে দিলে হ'ল মই নিজে ইয়াৰ পৰা ট্ৰেঞ্চফাৰ হৈ লৈ যাওঁ মিটিং মাতি অভিভাৱকসকলক কৈছোঁ যে আপোনালোকে অলপ ল'ৰাবিলাক চাব